আৰু স্বদেশলৈ যেতিয়া উভতিছে আজিৰ দিনততে টকিও খেলুৱৈগৰাকী আৰু খেলুৱৈগৰাকী কেন্দ্ৰ কৰি অৰ্থাৎ লাভলিনা বৰগোহাঁই কেন্দ্ৰ কৰি ইতিমধ্যে এক প্ৰকাৰ উৎসমুখৰ পৰিৱেশৰ সূচনা হোৱা পৰিলক্ষিত হৈছে। আৰু স্বভূমিত আজি ভাৰতীয় অলিম্পিক দল এনেদৰে উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে। দিল্লীত আজিৰ দিনটোত উষ্ম আদৰণি জনোৱা হৈছে ভাৰতীয় অলিম্পিক দলক। 6:30 দিল্লীত সম্বৰ্ধনা অনুষ্ঠান আজি ইতিমধ্যে আয়োজন কৰা হৈছে আৰু ভাৰতীয় তাৰকাক আদৰিবলৈ সাজু হৈছে দেশবাসী। লাভলিনা সমন্বিতে দিল্লীত উপস্থিত হৈছে ভাৰতীয় অলিম্পিক দলটো আৰু ছাইৰ দ্বাৰা দিল্লীত আজি সম্বৰ্ধনা অনুষ্ঠানত এনেদৰে প্ৰত্যেকগৰাকীকে ভাগ লোৱা দেখিবলৈ পোৱা গৈছে। দিল্লী বিমানবন্দৰত উৎসৱমুখৰ পৰিৱেশৰ ইতিমধ্যে সূচনা হৈছে আৰু 12 আগষ্টত অসমত আহি উপস্থিত হ'ব এগৰাকী অসম সন্তান লাভলিনা বৰগোহাঁই। বিমানবন্দৰৰ পৰা পোনে পোনে ৰাওনা হ'ব তাজ বিমানতাল আৰু তাজ বিমানতালত ৰাজ্য চৰকাৰৰ উদ্যোগত যি অনুষ্ঠান সম্বৰ্ধনা অনুষ্ঠান যি ইতিমধ্যে আয়োজন কৰা হৈছে এই সম্বৰ্ধনা অনুষ্ঠানত ভাগ ল'ব এগৰাকী অসম গৌৰৱ লাভলিনা বৰগোহাঁই। আৰু আজিৰ দিনটোত এনেদৰে দেখিবলৈ পোৱা গৈছে স্বভূমিত আহি উপস্থিত হৈছে এগৰাকী অসম সন্তান লাভলিনা বৰগোহাঁই। আৰু লাভলিনাক লৈ দৰাচলতে অসমবাসীৰ মাজত এক প্ৰকাৰ যথেষ্ট উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছিলে আৰু সমান্তৰালভাৱে ৰাজ্য চৰকাৰেও যথেষ্ট গুৰুত্বপূৰ্ণ তেওঁলোকে ভূমিকা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। যিহেতু লাভলিনাৰ যেদিনাখন ফাইনেল মেটচ আছিলে আৰু ফাইনেল মেটচৰ মাত্ৰ এদিন পূৰ্বে দেখিবলৈ পোৱা গৈছিলে ৰাজ্য চৰকাৰে সমগ্ৰ অসমতে ইতিমধ্যে এক বিশেষ আয়োজন তেওঁলোকে আয়োজন কৰিছিলে বিশেষ অনুষ্ঠানৰ আৰু সেই অনুষ্ঠানৰ জৰিয়তে দেখিবলৈ পোৱা গৈছিলে লাভলিনাক একমাত্ৰ লাভলিনাক উৎসাহ যোগাবলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সহিতে কেইবাগৰাকীও বিশিষ্ট মন্ত্ৰী তেওঁৰ এই নেহৰু ষ্টেডিয়ামত তেওঁলোক উপস্থিত আছিলে। তেওঁলোকে এখন ৰেলীৰ আয়োজন কৰিছিলে আৰু লগতে মুখ্যমন্ত্ৰীগৰাকীও এই কথা উল্লেখ কৰিছিলে সংবাদ মাধ্যমৰ ওচৰত যে টকিঅ'ত অৰ্থাৎ টকিঅ'ত যিহেতু অসম সন্তানগৰাকী গৈ ইতিমধ্যে উপস্থিত হৈছে আৰু যথেষ্ট তেওঁলোকে খুব সুন্দৰকৈ তেওঁ যি খেল খেলিছিলে খেল খেলাৰ পিছতে যথেষ্ট উৎসাহ বৃদ্ধি পাইছিলে আৰু তাৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি চাইকেল ৰেলীৰ আয়োজন কৰিছিলে তাৰ পাছতে সংবাদ মাধ্যমৰ ওচৰতো সদৰি কৰিছিলে যে একমাত্ৰ লাভলিনাক উৎসাহ যোগাবলৈ এনেদৰে চাইকেল ৰেলীৰ আয়োজন কৰা হৈছে। আৰু আজিৰ দিনটোত স্বগৃহত আহি ইতিমধ্যে উপস্থিত হৈছে অলিম্পিক দলটো আৰু দিল্লীত আজিৰ দিনটোত এনেদৰে উষ্ম আদৰণি দেখিবলৈ পোৱা গৈছে ভাৰতীয় অলিম্পিক দলক এনেদৰে তেওঁলোকে উষ্ম আদৰণি জনাইছে। আৰু প্ৰায় 6:30 আজিৰ দিনটোত এক দিল্লীত যি সম্বৰ্ধনা এক অনুষ্ঠান ইতিমধ্যে আয়োজন কৰা হৈছে ভাৰতীয় যিসকল তাৰকাই দেশবাসীৰ নাম ৰাখিছে বা ভাৰতৰ হৈ ভাৰতক যিসকলে প্ৰতিদ্বন্দ্বিতা কৰিছে ভাৰতৰ হৈ যি প্ৰতিদ্বন্দ্বিতা তেওঁলোকে আগবঢ়াইছিলে টকিঅ'ত তাৰ পাছতেই ভাৰতীয় তাৰকাসকলক আদৰিবলৈ ইতিমধ্যেই দেশবাসী সাজু হোৱা পৰিলক্ষিত হৈছে। আৰু 6:30 অৰ্থাৎ মাত্ৰ আৰু কিছু মিনিট আছে 6:30ৰ লগে লগে দিল্লীত যি সম্বৰ্ধনা অনুষ্ঠান সেই সম্বৰ্ধনা অনুষ্ঠানত ভাগ ল'ব ভাৰতৰ প্ৰত্যেকগৰাকী তাৰকাই। লাভলিনা সমন্বিতে দিল্লীত উপস্থিত হৈছে ইতিমধ্যে ভাৰতীয় অলিম্পিক দলটো আৰু 6:30ৰ যি দিল্লীৰ সম্বৰ্ধনা অনুষ্ঠান এই সম্বৰ্ধনা অনুষ্ঠানতেই ভাগ ল'ব তাৰকা কেইগৰাকীয়ে। আৰু উল্লেখযোগ্য যে চাৰিদাৰা দিল্লীত এই সম্বৰ্ধনা অনুষ্ঠান ইতিমধ্যে আয়োজন কৰা হৈছে আৰু দিল্লী বিমানবন্দৰত এক প্ৰকাৰ এতিয়া উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। যিহেতু ভাৰতৰ হৈ তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে টকিঅ'ত আৰু তাৰ পাছতে যিহেতু যথেষ্ট সুনাম অৰ্জন কৰিছে লাভলিনাসহ কেইবাগৰাকীও ভাৰতীয় সন্তানে আৰু তাৰ পাছতেই দিল্লী বিমানবন্দৰত ইতিমধ্যে যি অলিম্পিকৰ দলটো উপস্থিত হৈছে তাৰ পাছতে এনেদৰে উৎসৱমুখৰ পৰিৱেশৰ সূচনা হৈছে। आगे दो मिनट लेके आना तो आगे आप लोग और प्लेस को आप लोग एक देश के लिए अकेला लास्ट फ्लोर का रहेगा पीछे सीटिंग होती है आपके नेक्स्ट पेरिस ओलंपिक है पेरिस ओलंपिक पेरिस में बैग होंगे मेरा सपना था कि मैं मेडल जीत के इंडिया में आऊं और आज बहुत अच्छा लग रहा है इन दिनों के बाद इंडिया आके सब लोगों को मिलके बहुत बहुत मतलब अच्छा लग रहा है। लवलीना आपकी फैमिली से आपकी बात हुई क्या आप खुशी है फैमिली में? घर में भी सब बहुत खुश है पापा भी आए हैं अभी यहाँ से निकलते ही पापा को मिलते हैं।